কথা কয় হে, একটা কেম্পাসতে থাকে, কেম্পাসের মাজত কি হয় কব নোৱাৰে। চাকি থাকি বিলাক ভালকে আনিছে নহয়, এডোখ দিয়ক আকৌ আপুনিও দিয়ক। দাদা তুমি এক খত দা, মই অলপ কি এটা লাগ কৰি দিওঁ ৰবা। ঐ সেইজন দেখোন একেবাৰে হিৰো ঐ, পিজিৰ কাৰণে আহিছে যেন লাগিছে দেই। ঐ মালা একেবাৰে ভেবা লাগি চাই আছ দেখোন। ঐ সেইজনী গ'ল আৰু, দেখাত কিন্তু বেয়া নহয়, চাওঁচোন। তোমালোক বুজিছো, কেইগৰাকী থাকিবা? আমি চাৰিজনী, আমি চাৰিজনী থাকিম, কিন্তু আমি আজি তিনিজনীহে আহিছোঁ, এজনী অহা নাই। চিট হ'বনে? চিট হ'ব। তোমালোকে কি কাম কৰা? মই জিম্পি, মই ডান্স কৰোঁ আৰু ডান্সিটা ডান্সৰ অডিশ্যন দিব আহিছোঁ, মই প্ৰেক্টিচৰ কাৰণে ইয়াতে থাকিম। মই জয়া, মই এক্টিং কৰোঁ, এনিটাইম শ্বুটিঙতে বিজি থাকোঁ। মই মালা, আৰ্ট কৰোঁ। অ'কে, একচুৱেলি আমাৰ ঘৰখনৰ মানে দেউতা ডাঙৰ মালিক, মই তেওঁৰ ল'ৰা। এতিয়াতো নহ'ব, দেউতাৰ লগত কথাটো আলোচনা কৰিব লাগিব, তেওঁ নাই মানে অফিচলৈ গৈছে। চিট হ'বনে বাৰু? চিট হ'ব, মই তোমালোকৰ কথা দেউতাৰ লগত আলোচনা কৰিম। আমাৰ মানে পৰিৱেশটো বিৰাতেই ভাল লাগিছে, চিট পালে ভাল পাম। ঠিক আছে, কালিলৈ 10 বজাৰ আগত আহিবা, তেতিয়া দেউতাক লগ পাবা। এতিয়া আহিছোঁ দিয়ক। ঠিক আছে। ভালেই লাগিব যেন লাগিছে আৰু। মা, অ মা, অ মা, কেলেনো মা আমাকে চিঞৰি থাক, কি হ'ল লোকচোন? ছোৱালী তিনিজনী আহিছিল। কৰ ছোৱালী? অ কৰ ছোৱালী মানে হেৰি, সেয়া গমেই নাপালা মানে, বাহিৰত তিনিজনী ছোৱালী আহিল, জোলনা খেলি গুচি গ'ল, তেওঁ গমেই নাপালে। মই ভিতৰত থকা মানুহজনীয়ে বাহিৰৰ কথা কেনেকৈ গম পাম? সেইটো কাৰণে তোমাক দেউতাই কিবা কিবি কৈ থাকে। কি কয়? কি কয় বাপেৰে মোৰ কথা? এই যে বাহিৰত কোনোবাই চুৰ কৰি লৈ গ'লেও তুমি ভিতৰতে থাকিবা, একো গমেই নাপাবা। ঐ চা, তেনেকুৱা কথা নক'বি দেই। মই নকওঁ নহয়, দেউতাইহে কয়। আৰুচোন কেলৈ আহিছিল ছোৱালীকেইজনী? তোমাৰ পিজি বিচাৰি আহিছিল। অ, তই মোক কথা পাতিবলৈ মাতি নিদিলি কেলৈ? মই ক'লো কাইলৈ 10 বজাত আকৌ আহিবা, দেউতাও থাকিব, কথা পাতি ল'ব পাৰিবা। অ ভালে কৰিলি, আমি ফাইনেল কৰিম, বাপেৰে আহি আকৌ ফুঁহিয়াই ফুঁহিয়াই কথা সুধি থাকিব, তাতকৈ নিজে আহি পেলাই ফাইনেল কৰক। ছোৱালীকেইজনী কেনেকুৱা? অ চাকৰি তাকৰি নকৰে, এগৰাকীয়ে নাচি নাচিয়ে কথা পাতি থাকিলে। কেলে, নাৰ্ভৰ গণ্ডগোল আছে নেকি? নহয়, ডান্স ইণ্ডিয়া ডান্সৰ অডিশ্যন দিব বোলে। আৰু এগৰাকীয়ে এক্টিং কৰে, এগৰাকীয়ে আৰ্ট কৰে, আৰু এগৰাকীয়ে গান গাই বোলে। অ, সেই গান গোৱাগৰাকীয়ে গান গাই গায়ে কথা কয় নেকি? অ গায়িকাগৰাকী অহাই নাই নহয়। পইচা ঘোলা কৰিব নেকি বাৰু কাণ? চোৱা মা, আমিতো অলপ সহ্য কৰিবই লাগিব ন, কিবা এটা পাবৰ কাৰণে কিবা অলপটো হেৰুৱাবই লাগিব। সেইটো হয়, ছোৱালীকেইজনী দেখিবলৈ কেনেকুৱা বাৰু? মই ছোৱালীৰ মুখলৈ নাচাওঁ নহয়। মই সেইটো কথা সোধা নাই, মই শকত নে ক্ষীণ সেইটো সুধিছোঁ। বেছি শকতো নহয়, বেছি ক্ষীণো নহয়, ভালেই? অঁ সেইটো হ'লেই হয় আৰু, মানে বৰ বেছি খোৱা বোৱা কৰা ছোৱালী নহ'লেই হয় আৰু। দেখাত তেনেকুৱা লগা নাই বাৰু, আৰ্ট কৰাজনী কিন্তু অলপ ভাল লাগিলে। সি মুখলৈকে নাচায় আকৌ ছোৱালীৰ। হ'ব, তই এতিয়াই ভাল বেয়া বিচাৰ কৰিব নালাগে, কেইদিনমান থাকক তেতিয়া গম পাবি। আচ্ছা হেৰি নহয়, তই কাম এটা কৰচোন, হাতীমূৰীয়াক দেউতাই তললৈ আহিবলৈ ক'লে, তয়ো এবাৰ কথাটো কৈ থৈ আগেচোন যা। মই হাতীমূৰীয়াক মেনেজ কৰিম বাৰু, পেটলৈ বোলে কিবা এটা খায় দিয়া না। অঁ তই হাত মুখ ধুকে যা, মই বাঢ়ি দিমগে যা। অ'কে। ছোৱালীবোৰ থাকিবলৈ আহিব এতিয়া, মহা চিন্তাটো পৰিলোঁ মই দেই। Thank you.
আহ ভিতৰলৈকে আহ। হে ভিতৰত নাযাং দে। কিয়? এহ গাছৰ তললৈকে অকণমান যাং যচোন, চিৰিয়াছ কথা অকণমান আছে। চিক্ৰেট কথা? আপুনি এনেকৈ ক'লে মোৰ ভয়ে লাগে পাই। আপুনি ঐ ইমখা কথা বৰানীক নুকুবি দেই, তাৰ লগত মোৰ কিবা এটা নিমিলে, তোক কুলিম মনটো ভাল লাগে দেচোন। অঁ মই বুজি পাইছোঁ বাৰু, আপুনি কওকচোন কিনো চিক্ৰেট কথা। ইমিখা বহুত পুৰণি কথা, তোক কিন্তু মই নিজৰ মানুহ বুলিহে কৈছোঁ দেই, তই কিন্তু কাকো নুকুবি। নকওঁ বাৰু কওকচোন। তই কাকোতিকো নুকুবি, এই মতা মানুহ মিখাক বিশ্বাস কৰিব নোৱাৰে। নকওঁ বুলি কৈছোঁ নহয়, নকওঁ, মই কাকো নকওঁ, কওকচোন কি হ'ল। এই কলেজত পঢ়ি থাকোঁতে আপা এটাই মোৰ মুখৰ ফালে ইমান চাই থাকে, এই মিঠাপান চিঠাপান আনি খুৱাই। আপোনাৰ মুখলৈ কিয় ক'ব নোৱাৰো, মই কিয় চাই থাকে, একেবাৰে এনেকাকে থৰ লাগি চাই থাকে, মোৰ একেবাৰে লাজে লাগি যায় ঐ। নহয় মই বুজি পাইছোঁ, কিন্তু আপুনি সুধিছে নে নাই কিয় চাই আছিল? সুধি যাওঁ তো। অঁ কি ক'লে? কৈছি মোৰ মুখখন বোলে তাৰ বায়া কৰি নিচিনা। তাৰপিছত? সি তাৰপিছতো মোৰ মুখৰ ফালে একে থৰে চায়ে থাকে। সেইবাৰ মই সুধি লওঁ, তই কিয় এনেকৈ চাই থাকা ঐ? অঁ সেইবাৰ কি ক'লে? কৈছি তাৰ বোলে ডাঙৰ বয়সৰ নিচিনা। তাৰপিছত কৈছি মাহী একৰ জীয়া কৰি নিচিনা। তাৰপিছত কৈছি একেবাৰে সৰু মামী একৰ মুখৰ লগত একেবাৰে বোলে একে মোৰ মুখৰ। অঁ হ'ব পাৰে, মানুহৰ মুখৰ লগত আন মানুহৰ মিল থাকে, সেইটো একো ডাঙৰ কথা নহয়। তাৰপিছত? তাৰপিছত সি মোৰ মুখৰ ফালে নুচুৱাই গ'ল, তাৰপিছত মই ব্ৰহ্মৰ লগত বিয়া হৈ গ'লো। তেতিয়া সি কিবা কৈছিলে নেকি? অঁ কৈছিতো, মোক বোলে তাৰ নিবা মন আছিল, পিছে তাৰ বায়েক মামীয়েক বইনাখতৰ নিচিনা বোলে মোৰ মুখখন, সেইকাৰণে মোক নিনিলা। এতিয়া সি কিবা কৈছে নেকি? অঁ কৈছি এতিয়া বুঢ়া হ'ল কাৰণে সিহঁতৰ মুকিখনৰ লগত মোৰ মুখখন নিমিলে বোলে, এতিয়া মোক নিবা খুজিছে, মইনো ব্ৰহ্মগিৰি কেনেকৈ যাওঁ ঐ? সেইটো কেনেকৈ হ'ব? তাকেতো, মোক উপায় এটা দিনা। উপায়? অঁ উপায় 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 এটা আছে বুজিছে, দিনা দিনা জলদি দিনা। নহয় চাওক, যেতিয়া সি আপোনাক বিয়া কৰাব লাগিছিল তেতিয়া আপোনাৰ মুখখন তাৰ বায়েকৰ লগত মিল আছিল, বায়েকৰ জীয়েকৰ লগত মিল আছিল, বৌয়েকৰ লগত মিল আছিল, মামীয়েকৰ লগত মিল আছিল, হয়নে? এতিয়া সেইবিলাক বুঢ়া হ'ল, হয়নে? চেহেৰা মিল নোহোৱা হ'ল, আপুনিতো ধুনীয়া হৈ আছে, সেইকাৰণে সি আকৌ এতিয়া বিয়া পাতে। শুনক, আপুনি এটা কাম কৰক। অঁ কি কাম? চাওক, আপুনি আগতে হোৱা হ'লে তাৰ লগত বিয়া হ'ব পাৰিলেহেঁতেন, কাৰণ আপোনাৰ দাদা বা ভিনদেউৰ মুখখন আগতে তাৰ লগত মিল নাছিল, এতিয়া তাৰ মুখখন আপোনাৰ ককাইদেউ আৰু আপোনাৰ ভিনদেউৰ লগত মিল আছে, গতিকে আপুনি তাক বিয়া পাতিব নোৱাৰে। আপুনি কিন্তু বৰ সাহসী দেই, মানি গৈছো পাই। এইটো সাহসৰ কথা নহয় আই, এইটো হ'ল ট্ৰেনিঙৰ কথা। আমাৰ দৰে পুলিচ অফিচাৰবিলাকৰ এই ট্ৰেনিং থকাৰ কাৰণে চুৰিৰ আগৰ পৰা আপিটো বাচি গ'ল। মোৰ চাহ একাপৰ পইচা বাচিল, আপুনি যোৱা হ'লে আকৌ চাহ একাপ বনাই দিব লগা হ'ল হয়। বাৰু কওকচোন কিয় মোক লগ পাব বিচাৰিছিল? Bharaghar, powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ফিবেল চো কিচমিচ মেলেটেলো, অটল অটো, গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম, হকিন্স প্ৰেচাৰ কুকাৰ, ডাৰ্ক ফেণ্টাচি চকো ফিলচ, মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক, চিপি মাছালা, স্নেপডিল, নতুন খীৰ ডেৰী হোৱাইটনাৰ, পলকতে মিহলি হয় ৰূপা চফ্ট লাইন, ভলিনি, নেৰোলেক সুৰক্ষা, চকী অৰ্ণাথি, ৱাইল্ডষ্টোন কোড, টিভিএছ এক্সেল 100, আইডিয়া 4G, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, বিগ বাজাৰ, মুথুট ফাইনেন্স, টিভিএছ আপাচি আৰটিআৰ, এভৰিডে মাছালা ফিউজন, সানফ্রেশ ডেৰি হোৱাইটনাৰ, চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন। এইটো ভাল কথা নহয়, কালে হৈছে আমাৰ। কিনো কাল হৈছে? চা এতিয়া এটা বৰ ডাঙৰ ঘটনা ঘটি গল নহয়। এটা আপিক লৰা এটাই খেদছে, আপিটো আগে আগে দাউৰি আছে, পিছে পিছে চুৰি এখন লৈ চলটো দাউৰি আছে। কি
কিমান মানুহে আহা যোৱা কৰিছে, কোনোবাই ৰৈ চাইছে, আপিটো বছৰ মানুহ নাই এই ৱা কাইদ দিন দুপৰতে ল'ৰা এটা হাতত চুই লৈ ছোৱালী এজনী খেদি ফুৰিছে, কোনো বচাটো মানুহ নাই, পিছা আপুনি বচালে নাই? তাৰ পিছত মোৰ কাষক লাগি চিঞৰি চিঞৰি আহি মোক আপিটো কলাক বচাক বচাক বচাক। মই প্ৰথমতে বাতৰি নাটক বুলি ভাবিছিলো, আজিকালি বাতৰি নাটক চলি থাকেতো, পিছত সি গম পালো এখন বাতৰি নাটক নহয়, এখন বোলে ৰিয়েল নাটক। কেনেকে গম পালে? তাৰ পিছত মোক ছোৱালীজনী আহি জোৰে শান্তা মাত ধৰিলাক নহয়, ছাৰ আপুনি মোক বচাক, ছাৰ আপুনি মোক বচাক, নহলি ই মোক মাৰি ফেলব। ৱা, তেতিয়া আপুনি কি কৰিলে কাইদ? বিপদতটো মানুহক ৰক্ষা কৰা পুলিচৰ এটা ধৰ্ম। মই একে থাপে সেই ল'ৰাটোৰ পৰা চুৰিখন আনি ফেলে দিলো। অ কাইদ, আপুনি কিন্তু বৰ সাহসী দেই, মানি গৈছো পাই। এইটো সাহসৰ কথা নহয় আই, এইটো হ'ল ট্ৰেইনিঙৰ কথা। আমাৰ দৰে পুলিচ অফিচাৰবিলাকৰ এই ট্ৰেইনিং থকাৰ কাৰণে চুৰিৰ আগৰ পৰা আপিটো বাচি গ'ল। তাৰপিছত ঘটনাটো কি ঘটিল? তাৰপিছত ঘটনাটো মানে সেই কি কাৰণত চুৰি মাৰিব আছি মই খুদলো। তাই কলাক সি বোলে তাইক ভাল পায়, কিন্তু তাই কৈছি সি মদাহী। ল'ৰাটোতো চেণ্টিমেণ্টত লাগি গেছি, ল'ৰাটোৰ লগে লগে কৈছি মই মদাহী নহয় নহয় নহয়। তাই কৈ সি মদাহী হয়, ল'ৰাটোই কৈ মই মদাহী নহয় মদাহী হয়, এই রকম হয় নহয় কৈ লাগি থাকিলে খাহাতো। কাইদ, আসলতে ল'ৰাটো মদাহী হয় নে নহয়? তেরি কি অরিজিনালি মদাহী, আমার শিবাদালো দামমন্ডল পুলক। কাইদ, ছোৱালীজনীয়ে বৰ ভাল ডিসিশন লৈছে দেই, এনেকুৱা মদাহী এটাৰ লগত বিয়া হয় নিজৰ জীৱন কেলে ধ্বংস কৰিব? মদাহী নহয়, মাত্ৰ ক'লে মদাহী বুলি, তেনেহলে তাৰ পুলক উত্তৰে টাইটেলটোহে মদাহী হয় নেকি? অ কাইদ, তাৰ উপাধিটো মদাহী হ'ল বুলিয়েই তাই তাক ৰিজেক্ট কৰিব লাগে নে? বেচিকেলি ল'ৰাটো ভাল, তাৰ উপাধিটোহে মদাহী, সি আৰু আমাৰ দৰে প্ৰেক্টিকেল মদাহী নহয়। মই ছোৱালীজনীক বিৰাট বুজালো, অৱশ্যে তাইৰ পিছত কথাটো অনুতপ্ত হ'ল আৰু মই ল'ৰাটোকো ক'লো, মানে জোৰ জবৰদস্তিকৈ মানুহৰ পৰাই মৰম আদায় কৰিব যোৱাটো ভাল নহয়। একেখিনি সেই একেখিনি কথা ক'বৰ কাৰণে মই আপোনাৰ বাবে ৰৈ আছো কাইদেউ। তই আৰু মোৰ কাৰণে কিয় ৰৈ থাকিব লাগে? অ' কাইদেউ, আপুনি যে এইকেইদিন নাছিল, মই এজনী বোৱাৰী চাইছিলোঁ কাইদেউ। তাৰপিছত কি হ'ল? অঁ, ছোৱালীজনীৰ লগত মোৰ একেবাৰে বিয়া পাতিবলৈ মন নাই পায়, ৰাতি বুঢ়া ডাঙৰীয়া আহি মোৰ ডিঙিত হেঁচা মাৰি একেবাৰে ধমক দি গৈছে, তই তাইকহে বিয়া পাতিব লাগিব, আপুনিয়ে কওকচোন বাৰু, জোৰ জবৰদস্তি মৰম জানো আদায় কৰিব পাৰি? কথাটো অৱশ্যে হৈ, আপুনি ভূত কেনেকে খেদিছিল বাৰু? সেইটো কেওদাহে জানব। অ' কাইদেউ, মোকো কিবা এটা ব্যৱস্থা কৰি দিয়ক না, এই বুঢ়া ডাঙৰজনক খেদিব লাগিব পাই। তই এটা কাম কৰ, তই কেওদাক 500 টকা এটা প্ৰথম কিস্তিত দি তই কেওটৰ লগত ফিটিং কৰ দ্বিতীয় কিস্তিত, তই পিছত কিবা এটা দিলে হ'ব, তই এটা সেই ফুল গেঞ্জি আৰু তোৰ এই এখনমান নাস্তা চাস্তা দিলে হ'ব। হয়নে? তেতিয়াহ'লে কাইদে মই এতিয়াই কেওট কাইদেউক লগ কৰি আহো নেকি? তই এতে ৰ ৰৈ কৰিব নালাগে, গৰমক গৰমে যা, কাম গৰমক গৰমে হ'ব। অ' কাইদে মই এতিয়া আহো, যা যা। বাপৰে বাপ, এডাল চেহেৰা দেখি বিয়া কৰে, কি কৰব আই, মানছো দে একো। কাকতি অফিচৰ পৰা আহিল, এৰা দেখিছেনে বাৰু কেনে মহামিলন ঘটি গ'ল, মই আপোনাৰ ঘৰলৈ যাবলৈ ওলাইছিলো, ইয়াতে লগ পাই গ'লো। ভালেই হ'ল, মোৰ চাহ একাপৰ পইচা বাচিল, আপুনি যোৱা হ'লে আকৌ চাহ একাপ বনাই দিব লগা হ'ল হয়। বাৰু কওকচোন, কিয় মোক লগ পাব বিচাৰিছিল? অলপ ঘৰুৱা কথা পাতিবলগীয়া আছিলে, যদিহে অসুবিধা নহয় আপোনাৰ। যেনে মোৰ ঘৰলৈকে বলক নহ'লে, ঘৰতে কথা পাতিম। বেয়া নহয়, চাহ একাপো খাব পাৰিম, পিছে বেয়া লাগিব নহয়, আপুনিয়ে কষ্ট কৰি বনাব লাগিব। সেইবোৰ চিন্তা কৰিব নালাগে, দিয়ক আহক। হয় নেকি, বলক আহক। মোৰ পৰামৰ্শ বিচাৰিছেতো? হয়, প্ৰথমতে আপোনালোকে ডাক্তৰৰ ট্ৰিটমেণ্ট লওক, ইয়াতে দেখুৱাওক ভাল ভাল ডাক্তৰ আছে, যদি ইয়াতে ভাল ফল নাপায় তেনেহ'লে বাহিৰলৈ লৈ যাব। বহক, কথা কিবা বেলেগ নেকি? ঘৰুৱা কথা বুজিছে, তেতিয়াহ'লে মই নোসোমাই ভাল হ'ব নেকি বৰাদেউ? আপোনাৰ পৰা অলপ পৰামৰ্শ বিচাৰিছোঁ। এইটো অৱশ্যে দিব পাৰিম। আপুনিতো জানেই আজি কেইদিনমানৰ আগতে মোৰ মানুহজনী গাঁৱৰ ভতিজীজনীৰ বিয়ালৈ গৈছিল। কিয়, বিয়াত টেকেলি ধৰিবলৈ আৰু মূৰত তেল দিবলৈ নিদিলে নেকি? হয়, নিদিলে।
এইবিলাক সব অন্ধবিশ্বাস বুঝছে কিছুমান মানুহে এই অন্ধবিশ্বাসবিলাককে খামুচি ধৰি এখন সমাজ এখন ঘৰ ধ্বংস কৰিব ধৰিছে সেইবোৰ কাৰণতে আমাৰ এতিয়া ঘৰখন ভাগ ভাগ হ'ব ধৰিছে কাকতি আজি কেইদিনমানৰ পৰা মোৰ মনটো বৰ ভাল নহয় কথাবিলাক মিছেছক খুলিও ক'ব পৰা নাই কেনেকৈ ক'ব আপোনাৰ গাঁৱৰ সকলো কথাটো আৰু মিছেছক ক'ব নোৱাৰি মহা বিপাঙত পৰিছোঁহে কাকতি মিছেছেও মনত বৰ দুখ পাইছে এতিয়া কি কৰিম বুলি ভাবিছে ভাবিছোঁ এফালে ডাক্তৰৰ ট্ৰিটমেণ্ট লওঁ আনফালে গাঁৱলৈ গৈ প্ৰতীক সম্পত্তিখিনি ভাগ ভাগ কৰি পেলাওঁ মোৰ পৰামৰ্শ বিচাৰিছেতো হয় প্ৰথমতে আপোনালোকে ডাক্তৰৰ ট্ৰিটমেণ্ট লওক ইয়াতে দেখুৱাওক ভাল ভাল ডাক্তৰ আছে যদি ইয়াতে ভাল ফল নাপায় তেনেহ'লে বাহিৰলৈ লৈ যাব সেইটোও ভাবিছোঁ প্ৰথমে ইয়াৰ ভাল ডাক্তৰ এজনৰ এপইণ্টমেণ্ট এটা লৈ লওঁ তাৰপিছত দেখা যাব দ্বিতীয়তে এই মাটি বাৰীবিলাক ভাগ কৰিব নালাগে কিয় কিয় বা নালাগে বুলি ক'লে আপুনি নিজৰ ভাগৰ মাটিখিনি লৈ কি কৰিব ইমান দিন চহৰত থাকি এতিয়াতো আৰু গাঁৱত এডজাষ্ট কৰিব নোৱাৰিব আপুনি নিশ্চয় বিক্ৰী কৰিব নহয় জানো তাকেতো কৰিব লাগিব বেয়া কথা পৈতৃক সম্পত্তি এটা আপুনি বেলেগৰ হাতত তুলি নিদিব আৰু গাঁৱৰ যিখিনি আপোনাৰ ককাই ভাই আছে মাটি বাৰীৰ কাৰণে সিহঁতৰ লগত আপুনি বেলেগ বেলেগ নহ'ব ভাগ ভাগ নহ'ব তেতিয়া অন্যই লাই পাব একগোট হৈ থাকিলে শত্ৰুৱে ভয় কৰে মুঠতে ভাগ ভাগ নকৰিব অৱশ্যে এইটো আপুনি ভাল পৰামৰ্শই দিছে আৰু এটা কথা কি জানে বৰাদেউ সৰু কথা এটাৰ কাৰণে গোটেই ঘৰখন থানবান নকৰিব কিছুদিনৰ পিছত দেখিব সকলো ঠিক হৈ গৈছে মাত্ৰ এটা চেষ্টা কৰক এই মানুহখিনিৰ মনৰ পৰা অন্ধবিশ্বাস কেনেকৈ দূৰ কৰিব পাৰি বাৰু মই চিন্তা কৰি চাওঁ অঁ ৰ'ব মই চাহ বনাই আনো দুইজনে বহি খাম কি যে হ'ব মানুহবিলাকৰ নহয় সৰু সৰু কথাবিলাক ইমান ডাঙৰ কৰি পেলায় টেক ইট ইজি মেন ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Powered by Hoktihali aru khusta khorirar babe Ayurin Nutrigrain Co-powered by Anmol Butterback Otirikto makhonere bharpur Agborhale Super Vesmol 33 case kala Surakshit kale mere bal Vesmol ne kiya kamal Amul the taste of India Bimal Ahe ahe kihoror dom Vivelso kismis meletelo Atul Auto Godrej Expert Rich Cream Hawkins Pressure Cooker Dark Fantasy Choco Fills Monogets Liver Capsule and Tonic CP Masala Snapdeal Notun Kheer Dairy Whitener Polokotemi Holihoy Rupa Soft Line Volini Nerolac Suraksha Choki or Nothing Wildstone Code TVS XL 100 Idea 4G Airtel India's First Open Network Himalaya Moisturizing Aloe Vera Face Wash Big Bazaar Muthut Finance TVS Apache RTR Everyday Masala Fusion Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.